মুহূৰ্তত ক্ৰীড়া জগতৰ এটা বিগ ব্ৰেকিং নিউজ দিব বিচাৰিছোঁ। আই চি চি বিশ্বকাপ টি টুৱেণ্টিৰ সময়সূচী ঘোষণা কৰিছে। দেশৰ কোটি কোটি ক্ৰিকেট অনুৰাগীলৈ এই মুহূৰ্তত আমি ডাঙৰ খবৰ জনাইছোঁ, কিয়নো যি আই চি চি টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ যি সময়সূচী, এই সময়সূচী ঘোষণা কৰিছে। আমি এই মুহূৰ্তত গ্ৰাফিক্সৰ জৰিয়তে সেই খবৰ দিয়াৰ চেষ্টা কৰিছোঁ। আমি জনাই গৈছোঁ এই খবৰ, কিয়নো আই চি চি বিশ্বকাপ টি টুৱেণ্টিৰ সময়সূচী ঘোষণা কৰিছে। কিছু সময় পূৰ্বে এই সময়সূচী ঘোষণা কৰিছে। আমি আপোনালোকক জনাইছোঁ, 1 জুনৰ পৰা আৰম্ভ হ'ব টি টুৱেণ্টি বিশ্বকাপৰ মেচ। 1 জুনৰ পৰা আৰম্ভ হ'ব টি টুৱেণ্টি বিশ্বকাপৰ মেচ আৰু 29 জুনত অনুষ্ঠিত হ'ব ফাইনেল মেচ। আমি জনাই গৈছোঁ 1 জুনৰ পৰা আৰম্ভ হ'ব আৰু 29 জুনত ফাইনেল মেচ অনুষ্ঠিত হ'ব। মুঠ 20টা দলে অংশগ্ৰহণ কৰিব এই ৱৰ্ল্ড কাপত। আৰু 9 জুনত ভাৰত পাকিস্তানৰ মাজত হাই ভল্টেজ মেচ অনুষ্ঠিত হ'ব। যিহেতু টি টুৱেণ্টি মেচক লৈ 2024 চনৰ যি আই চি চি টি টুৱেণ্টি বিশ্বকাপক লৈ উৎকণ্ঠা বিৰাজ কৰিছিল ক্ৰিকেট অনুৰাগীলৈ, এই মুহূৰ্তত আমি ডাঙৰ খবৰ জনাইছোঁ। দেশৰ কোটি কোটি ক্ৰিকেট অনুৰাগীলৈ আমি এই মুহূৰ্তত ভাল খবৰ জনাইছোঁ যে আই চি চিয়ে ঘোষণা কৰিছে টি টুৱেণ্টি বিশ্বকাপৰ সময়সূচী ঘোষণা কৰিছে। 1 জুনৰ পৰা আৰম্ভ হ'ব টি টুৱেণ্টি বিশ্বকাপৰ মেচ আৰু 29 জুনত অনুষ্ঠিত হ'ব ফাইনেল মেচ। আৰু মুঠ 20টা দলে অংশ ল'ব এই টি টুৱেণ্টি বিশ্বকাপত। আৰু আমি জনাইছোঁ যে 9 জুনত ভাৰত পাকিস্তানৰ মাজত হাই ভল্টেজ মেচ অনুষ্ঠিত হ'ব। মুঠ 20টা দলে অংশ ল'ব এই বিশ্বকাপত। আৰু ইয়াৰ উপৰিও আমি জনাইছোঁ যে 4টাকৈ গ্ৰুপত বিভক্ত কৰা হৈছে ক্ৰিকেট দলসমূহক। আমি জনাই গৈছোঁ যে ক্ৰিকেটৰ যিসমূহ দল আছে, ক্ৰিকেট দলসমূহক মুঠ যিহেতু 20টাকৈ দলে অংশ ল'ব আৰু এই 20টা দলক 4টাকৈ গ্ৰুপত বিভক্ত কৰা হৈছে। কোন দলক কোনটো গ্ৰুপত ৰখা হৈছে আমি সেয়াও জনাম। এ বি চি ডি এ 4টাকৈ গ্ৰুপত বিভক্ত কৰা হৈছে। ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত হাই ভল্টেজ মেচ অনুষ্ঠিত হ'ব 9 জুনত। আমি জনাইছোঁ 9 জুনত আপুনি ভাৰত আৰু পাকিস্তানৰ মাজত হাই ভল্টেজ মেচ চাবলৈ এতিয়া সাজু হওক, কিয়নো যি আই চি চি যি ৱৰ্ল্ড কাপ হৈ গৈছে ইতিমধ্যে, তাত ভাৰতৰ যি পৰাজয় হৈছিল তাৰ পাছতেই ভাৰতৰ ক্ৰিকেটপ্ৰেমীসকলে দুখিত হৈছিল। কিন্তু তাৰ পাছতে এতিয়া আই চি চি টি টুৱেণ্টি বিশ্বকাপৰ সময়সূচী ঘোষণা কৰিছে, তাক লৈ এতিয়া উৎকণ্ঠা বিৰাজ কৰিছে। ভাৰতৰ দলত কোনে কোনে অংশগ্ৰহণ কৰিব, কোন কোন খেলুৱৈ, কোন কোন তাৰকাই খেল খেলিব, তাক লৈ সেয়া কৰা আমি আপোনালোকক জনোৱাৰ চেষ্টা কৰিম। ইতিমধ্যে তাক লৈ উৎকণ্ঠা বিৰাজ কৰিছে। ভাৰতৰ পাকিস্তানৰ লগত 9 তাৰিখে অনুষ্ঠিত হৈছে। ইয়াৰ উপৰিও আয়াৰলেণ্ডৰ লগত জুনৰ 5 তাৰিখে প্ৰথমখন মেচ অনুষ্ঠিত হ'ব। ভাৰত আৰু আয়াৰলেণ্ডৰ মাজত 5 জুনত অনুষ্ঠিত হ'ব। ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত জুনৰ 9 তাৰিখে অনুষ্ঠিত হ'ব দ্বিতীয়খন মেচ। ভাৰত আৰু ইউ এছ এ জুনৰ 12 তাৰিখে ইউ এছ এ মুখামুখি হ'ব ভাৰত, আৰু তাৰ পাছতেই কানাডাৰ লগত ভাৰত মুখামুখি হ'ব জুনৰ 15 তাৰিখে। আমি ইতিমধ্যে জনাইছোঁ যে 20টাকৈ দলে অংশগ্ৰহণ কৰিব এই যি টি টুৱেণ্টি বিশ্বকাপত। আৰু তাৰ পাছতে আমি জনাইছোঁ যে 29 জুনত ফাইনেল মেচ অনুষ্ঠিত হ'ব। কোনে কোনে হোষ্ট কৰিছে এই যি টি টুৱেণ্টি ৱৰ্ল্ড কাপত হোষ্ট কৰিছে কোনে কোনে? ইউ এছ এ আৰু ৱেষ্ট ইণ্ডিজ দুখনকৈ দেশে হোষ্ট কৰিছে এই টি টুৱেণ্টি ৱৰ্ল্ড কাপ। আমি জনাই গৈছোঁ যে ভাৰতৰ কাৰ কাৰ লগত খেল আছে, 5 জুনত অনুষ্ঠিত হ'ব আয়াৰলেণ্ডৰ লগত, 9 জুনত অনুষ্ঠিত হ'ব পাকিস্তানৰ লগত, 12 জুনত অনুষ্ঠিত হ'ব ইউ এছ এৰ লগত, তাৰ পাছতে 15 জুনত কানাডাৰ মুখামুখি হ'ব ভাৰত। আৰু তাৰ উপৰিও আমি আপোনালোকক জনোৱাৰ চেষ্টা কৰিছোঁ যে 4টাকৈ গ্ৰুপত বিভক্ত কৰা হৈছে ক্ৰিকেট দলসমূহক, যিহেতু 20টাকৈ দল আছে। গ্ৰুপ এত কোন কোন আছে আমি সেয়া জনোৱাৰ চেষ্টা কৰিম এই মুহূৰ্তত গ্ৰাফিক্সৰ জৰিয়তে। পুনৰবাৰ আমি গ্ৰাফিক্সৰ জৰিয়তে সেই খবৰ দিয়াৰ চেষ্টা কৰিছোঁ যে যি আই চি চি যি টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ যি সময়সূচী ঘোষণা কৰিছে আৰু গ্ৰুপ এত কোন কোন আছে। ইউ এছ এ, ইণ্ডিয়া, পাকিস্তান, আয়াৰলেণ্ড আৰু কানাডা। আমি জনাই গৈছোঁ যে গ্ৰুপ এত কোন কোন আছে, ইউ এছ এ, ইণ্ডিয়া, পাকিস্তান, আয়াৰলেণ্ড আৰু কানাডা। গ্ৰুপ বিত আছে ইংলেণ্ড, অষ্ট্ৰেলিয়া, নামিবিয়া, স্কটলেণ্ড আৰু ওমান। গ্ৰুপ চিত আছে নিউজিলেণ্ড, ৱেষ্ট ইণ্ডিজ, আফগানিস্তান, উগাণ্ডা, পপুৱা নিউগিনিয়া। গ্ৰুপ ডিত আছে চাউথ আফ্ৰিকা, শ্ৰীলংকা, বাংলাদেশ, নেপাল আৰু নেডাৰলেণ্ডছ। 4টাকৈ গ্ৰুপত বিভক্ত কৰা হৈছে 20টাকৈ যিহেতু দল। আমি পূৰ্বে 2022 চনৰ যি বিশ্বকাপ টি টুৱেণ্টি বিশ্বকাপ, সেই টি টুৱেণ্টি বিশ্বকাপত 16টাকৈ দলে অংশগ্ৰহণ কৰিছিল আৰু এইবাৰ 4টাকৈ দল বৃদ্ধি পাইছে। 4টাকৈ দলে প্ৰথমবাৰলৈ বিশ্বকাপ টি টুৱেণ্টিত অংশগ্ৰহণ কৰিব। সেই দলকেইটা হৈছে কানাডা, ইউ এছ এ, উগাণ্ডা, আৰু সেইসকলে প্ৰথমবাৰৰ বাবে ৱৰ্ল্ড কাপত তেওঁলোকে নামিব। আমি আপোনালোকক জনোৱাৰ চেষ্টা কৰিছোঁ, এই খবৰ জনোৱাৰ চেষ্টা কৰিছোঁ, কিয়নো উৎকণ্ঠা বিৰাজ কৰিছে দেশৰ কোটি কোটি যি ক্ৰিকেট অনুৰাগী আছে, সেই ক্ৰিকেট অনুৰাগীলৈ, বিশ্বৰ ক্ৰিকেট অনুৰাগীলৈ এই মুহূৰ্তত ভাল খবৰ বুলি ক'ব লাগিব। কিয়নো আই চি চি যি টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ যি সময়সূচী, সেই সময়সূচী ঘোষণা কৰিছে জুন মাহৰ 1 জুনৰ পৰা আৰম্ভ হ'ব আৰু 29 জুনত ফাইনেল খেল অনুষ্ঠিত হ'ব। আমি আপোনালোকক জনাইছোঁ যে 4টাকৈ গ্ৰুপত বিভক্ত কৰা হৈছে এ বি চি ডি এ, আৰু কোনটো গ্ৰুপত কোন দল আছে আমি সেয়া পুনৰবাৰ আপোনালোকক জনোৱাৰ চেষ্টা কৰিম। ইউ এছ এ, ইণ্ডিয়া, পাকিস্তান, আয়াৰলেণ্ড আৰু কানাডা। গ্ৰুপ এত আছে, আমি আপোনালোকক জনাইছোঁ, গ্ৰুপ বিত কোন কোন আছে, ইংলেণ্ড আছে, অষ্ট্ৰেলিয়া আছে, নামিবিয়া আছে, স্কটলেণ্ড আছে, ওমান আছে। গ্ৰুপ চিত কোন আছে, নিউজিলেণ্ড, ৱেষ্ট ইণ্ডিজ, আফগানিস্তান, উগাণ্ডা, পপুৱা নিউগিনিয়া। গ্ৰুপ ডিত আছে চাউথ আফ্ৰিকা, শ্ৰীলংকা, বাংলাদেশ, নেপাল আৰু নেডাৰলেণ্ডছ।
20টাকৈ দলৰ মাজত অনুষ্ঠিত হ'ব এই যি বিশ্বকাপৰ মহাৰণ টি টুৱেণ্টি বিশ্বকাপৰ মহাৰণ অনুষ্ঠিত হ'ব 20টাকৈ দলে অংশ ল'ব তাৰ পাছতে কোনে শেষ হাঁহি মাৰিব তাক লৈ এতিয়া উৎকণ্ঠা দিনক দিনে বৃদ্ধি পাব কিয়নো সকলোৱে এই জয় হোৱাৰ বাবে চেষ্টা চলাব ইণ্ডিয়াৰ হৈ কোনে কোনে এই যুঁজত নামিব সেয়া তাক লৈ উৎকণ্ঠা ইতিমধ্যে আৰম্ভ হৈছে ৰোহিত শৰ্মাই কেপ্টেইন হিচাপে থাকিব নে নাথাকে তাক লৈ এতিয়া চৰ্চা আৰম্ভ হৈছে ইণ্ডিয়াই এইবাৰ টি টুৱেণ্টি বিশ্বকাপত কেনেধৰণৰ প্ৰদৰ্শন কৰিব তাক লৈ এতিয়া চৰ্চা আৰম্ভ হৈছে তাক লৈ মহম্মদ শামীয়ে কেনেধৰণৰ প্ৰদৰ্শন কৰিব এইসমূহ বিষয়ক লৈ এতিয়া চৰ্চা আৰম্ভ হৈছে ইংলেণ্ডে যোৱাবাৰৰ যি চেম্পিয়ন ইংলেণ্ডে এইবাৰ কেনেদৰে প্ৰদৰ্শন কৰিব ইংলেণ্ডে পুনৰবাৰ খিতাপ দখল কৰিব নেকি তাক লৈ এতিয়া চৰ্চা আৰম্ভ হৈছে মুঠৰ ওপৰত দেশৰ যি কোটি কোটি ক্ৰীড়া অনুৰাগী ক্ৰিকেট অনুৰাগী বিশ্বৰ যি কোটি কোটি ক্ৰিকেট অনুৰাগী সেই ক্ৰিকেট অনুৰাগীৰ মাজত তেওঁ উৎকণ্ঠা বিৰাজ পাইছে কিয়নো 2024ৰ যি বিশ্ব টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ যি সময়সূচী ইতিমধ্যে ঘোষণা কৰিছে আই চি চিয়ে আৰু তাৰ পাছতে জল্পনা কল্পনা আৰম্ভ হৈছে ভাৰতবাসী ভাৰতৰ যিসকল ক্ৰিকেট অনুৰাগী আছে ক্ৰিকেট অনুৰাগীৰ মাজত উৎকণ্ঠা বৃদ্ধি পাইছে কিয়নো ভাৰতীয় দলে টি টুৱেণ্টি বিশ্বকাপত কেনেধৰণে প্ৰদৰ্শন কৰিব কোনে কোনে অংশগ্ৰহণ কৰিব তাক লৈ উৎকণ্ঠা বিৰাজ কৰিছে আমি পুনৰবাৰ জনাব বিচাৰিম ভাৰতৰ কাৰ কাৰ লগত খেল অনুষ্ঠিত হ'ব গ্ৰুপ এৰ মাজত যিহেতু প্ৰথম পৰ্যায়ৰ যি খেল হ'ব তাত কাৰ কাৰ লগত কেতিয়া প্ৰতিদ্বন্দ্বিতা কৰিব ভাৰতবৰ্ষৰ প্ৰথমখন মেচ অনুষ্ঠিত হ'ব জুনৰ 5 তাৰিখে আয়াৰলেণ্ডৰ লগত মুখামুখি হ'ব 5 জুনত 9 জুনত ভাৰত আৰু পাকিস্তান চিৰবৰী পাকিস্তানৰ মুখামুখি হ'ব ভাৰত সেই খেলখনক লৈ এতিয়া উৎকণ্ঠা বিৰাজ কৰিছে দেশ জৰিয়তে চৰ্চা আৰম্ভ হৈছে ক্ৰিকেট অনুৰাগীৰ মাজত চৰ্চা আৰম্ভ হৈছে কিয়নো পাকিস্তানৰ বিৰুদ্ধে মুখামুখি হ'ব জুনৰ 9 তাৰিখে আৰু ইউ এছ এৰ বিৰুদ্ধে মুখামুখি হ'ব জুনৰ 12 তাৰিখে আৰু কানাডাৰ বিৰুদ্ধে মুখামুখি হ'ব 15 জুনত আৰু তাৰ পাছতেই ফাইনেলত অৱতীৰ্ণ হ'ব পাৰিবনে নোৱাৰে ভাৰতে খিতাপ দখল কৰিব পাৰিবনে নোৱাৰে তাক লৈ এতিয়া চৰ্চা আৰম্ভ হৈছে মুঠৰ ওপৰত আই চি চি যি টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ যি সময়সূচী প্ৰকাশ পোৱাৰ পাছতে এতিয়া ন ন পৰিকল্পনা ন ন চৰ্চা আৰম্ভ হৈছে ক্ৰীড়া অনুৰাগীৰ মাজত